এটা চমু বিৰতিৰ পিছত পুনৰ উভতি আহিছো পুনৰ আহিছো সাজিদা বাইদেউ কাষলৈ বাইদেউ আপুনি যিখিনি পেলনীয়া সামগ্ৰী হওক বা এটা নতুনত্ব দিয়া হয় তে এই বিষয়টো যদি কোনোবাই শিকিব বিচাৰিছে আৰু সেই বিষয়ে ব্যৱসায় এটা আৰম্ভ কৰিব বিচাৰিছে তাৰ কাৰণে কেনেধৰণে প্ৰশিক্ষণ দিয়া হ'ব প্ৰশিক্ষণ প্ৰথমতে তেওঁলোক আহিব লাগিব আমাৰ ওচৰলৈ আহিব লাগিব আহি তেখেতে মানে এডমিশ্যনটো ল'ব লাগিব আৰু প্ৰশিক্ষণ ল'ব হ'লে মই 6 মান্থৰ দিম 1 ইয়াৰৰ দিম 3 ইয়াৰৰ আছে 3 বছৰলৈ আছে ছমাহৰ পৰা আৰম্ভ হয় তাৰপিছত বহুতে ভাবে যে মানে ইমান দামেদি এইবিলাক কেনেকুৱাকৈ শিকিম কিন্তু সেইটো কথা নহয় মনত আগতে সাহসটো ল'ব লাগিব বাইদেউ ক'লে আহিলে একদম কম খৰচতো বহুত শিকিব পাৰে বা হেৰি তেওঁ যদি ভাবে যে মানে মই সৰুৰ পৰা আৰম্ভ কৰোঁ তেতিয়া সৰু বস্তুৰ পৰা আৰম্ভ কৰিব পাৰে তেখেতে শিকিবলৈ তেওঁলোকে মূলধনটো 5000 মানটো ৰাখিব লাগিবই 300ৰ পৰা আছে তেওঁ মানে কি আইটেম ৱাইজ হয় বস্তুবিলাক তেওঁ যে এইটো যিটো শিকিব বিচাৰে আইটেম ৱাইজ হয় কম দামৰ বস্তু আছে দামৰ বস্তু আছে তেওঁ প্ৰথমতে মূলধনটো ইমান বেছি তেওঁ কৰিব খৰচ কৰিব নোৱাৰে তেতিয়া তেওঁ মানে কম দামৰখিনি শিকি লওক পিছত তেওঁ সেইটোৱে নিজৰ আইডিয়াত সেইখিনি বেছি কৰিব পাৰে সৰু সৰু বস্তু প্ৰথমতে তেওঁ কৰি লওক কৰিলে তেওঁ মাৰ্কেটত চেল হয়নে নহয় তেওঁ চাই লওক যে মোৰ এইটো বস্তু চেল হয়নে আৰু বস্তুখিনি দেখিলে নিশ্চয় আগ্ৰহী হয় মানুহখিনি খুব আগ্ৰহী হয় আমাৰ মানুহখিনিতো আগ্ৰহী হয়েই এই বস্তুবিলাক দেখিলে বাহিৰৰ মানুহ খুব আগ্ৰহী হয় বহুত বাহিৰতো গৈছে বিশেষকৈ মানে বিহুৰ সময়ত মানে কিছুমান মই এনেকুৱা ফ্ৰেমিং কৰোঁ মানে বিহুৰ পূৰা আমাৰ নাচ বিহু নাচটো তেনেকুৱা কপৌফুল এইবিলাক খুব চেল হয় মানে মোৰ ষ্টুডেণ্ট যিমানখিনি আছে তেওঁলোকে খুব মানে সেইখিনিৰ পৰা আগ্ৰহী হৈছে আৰু যে মোৰ বস্তুখিনি শিকি তেওঁ চেল হৈছে আৰু মই এক্সিবিশ্যনবিলাক কৰিলেও মানে তেওঁলোকক লগত লৈ লওঁ লৈ লওঁ তেওঁলোকে যিখিনি পাৰে তেওঁলোকৰ বস্তু বনাই আনো আৰু মোৰখিনিও দিওঁ একেলগে আমি এক্সিবিশ্যনখন নিজা ভাৱতকৈ দিওঁ আৰু সেইটো মানে কাৰো হেৰিত নিদিওঁ আমাৰ দৰ্শকসকলে বিচাৰে যে তেওঁ এনেধৰণে বস্তু এটা শিকিব বিচাৰে আৰু কিবা এটা কৰিব বিচাৰে মোৰ এড্ৰেছটো হ'ল ভাঙাগড় ABC ৰাজীৱ ভৱনৰ বেক চাইডে মহালক্ষ্মী এপাৰ্টমেণ্ট মোৰ টেলিফোন নম্বৰ হ'ল 9957197110 আকৌ কৈ দিছো 9957197110 ঠিক আছে আমি আশা কৰিছোঁ আমাৰ দৰ্শকসকলে নোট কৰি লৈছে কাৰণ আমি যিহেতু বিষয় এটা দেখুৱাইছোঁ গতিকে সেই বিষয়টো ক'ত আহি পেলাই তেওঁলোকে শিকিব সেই বিষয়ে আমি তেওঁলোকক ঠিকনাটো জনাব লাগিব আৰু আমি আশা কৰিছোঁ তেনেধৰণে যদি আগবাঢ়ি প্ৰত্যেকগৰাকী মহিলাও আহে আহি পেলাই এই বিষয়ে আৰু তেওঁলোকে এতিয়া সৰু কথা তেওঁলোকে দোকানৰ পৰা ধৰক মানে কিছুমান মণি কিনি আনিলে আনি এনেকুৱা মেট বনালে বনাই তেওঁলোকে দোকানত চেল কৰিব পাৰে দোকানত দিব পাৰে দোকানৰ পৰা অৰ্ডাৰ ল'ব পাৰে তেখেতসকলে এনেধৰণৰ মেট এনেধৰণৰ মেট কিছুমান কালাৰফুল কিছুমানে কালাৰফুল বিচাৰে কালাৰফুল কৰিব পাৰে এনেকুৱা মেট কিছুমান বনাব পাৰে বনাই তেওঁলোকে দোকানৰ অৰ্ডাৰ ল'লে অৰ্ডাৰ লৈ সেইমতে আৰু 2গৰাকীমান তেওঁলোকে মহিলা গোটাই ল'লে লৈ তেনেকুৱাকৈ মেট চেটবিলাক তেওঁলোকে দিব পাৰে গতিকে ইমান ধুনীয়া ধুনীয়া বস্তু আপুনি ইমান ধুনীয়া এটা ৰাস্তা দেখুৱাই দিছে আমি আশা কৰিছোঁ প্ৰত্যেকগৰাকী মহিলা আগবাঢ়ি আহিব আৰু আমি জানো আপোনালোকৰ সকলোৰে মনত কিন্তু আগ্ৰহ আছে আৰু নিজে স্বাৱলম্বী হোৱাৰ বাবে এটা বাট আপুনি নিজে পাব বাইদেউ গভৰ্ণমেণ্টেও বহুত সহায় কৰে সেইটো ফালৰ পৰা আমাৰ পৰা চাৰ্টিফিকেটখন পোৱাৰ লগে লগে তেওঁলোকে লোন ল'বও পাৰে সেইটো কৰিব পাৰে গতিকে ইমান গভৰ্ণমেণ্টৰো সুবিধা আছে আপোনাৰ চাৰ্টিফিকেটখনে গভৰ্ণমেণ্টে এটা লোনো দিয়ে ঠিক তেনেকৈ বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যদি এই বিষয়টোৰ ওপৰত কোনোবাই ট্ৰেইনিং ল'ব বিচাৰে তেওঁ ক'লৈ আহিব আপুনি ঠিকনাটো জনাব নিশ্চয় তাৰমানে সদ্যহতে ময়ো এনেকুৱা এটা ৱৰ্কশ্বপ পাতি থাকোঁ তো মই থাকোঁ আমাৰ পাঞ্জাবাৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ কাষত আৰু মোৰ টেলিফোন নাম্বাৰটো হৈছে 9864087550 আৰু তাৰোপৰি তো মোৰ সদায় দেওবাৰে এটা প্ৰশিক্ষণ কেন্দ্ৰ চলাই থাকোঁ সেইটো মোৰ অঞ্চলত ওচৰে পাঁজৰে থকা মানুহবিলাক আহে আমি আশা কৰিছোঁ আমাৰ দৰ্শকসকলে যোগাযোগ কৰিব যিসকলে যেনেধৰণৰ বিষয়ৰ প্ৰতি আগ্ৰহী আমি ইয়াতে দেখুৱাই দিছোঁ বাট আৰু আপোনালোকে যোগাযোগ কৰক আৰু কিবা এটা কৰিবলৈ যেতিয়া মনত আগ্ৰহ আছে সেই বিষয়ে আগুৱাই যাওক আৰু সফল হওক আমাৰ ফালৰ পৰা বহু বহু শুভকামনা আপোনালোক সকলোলৈকে কিন্তু ইমান সুন্দৰকৈ আপুনি সকলোখিনি কথা আমাৰ দৰ্শকসকলক জনালে আপোনালৈ বহু বহু ধন্যবাদ থাকিলে লগতে বাইদেউ আপোনালৈও ধন্যবাদ থাকিলে সময় কম এনেধৰণৰ বিষয়লৈ আমি পুনৰ আহিম আজি এইখিনি সময় আপোনালোকে আমাক দিলে যথেষ্ট ব্যস্ত আপোনালোক তাৰ বাবে আপোনালোকলৈ ধন্যবাদ থাকিলে দৰ্শকসকল আমি আশা কৰিছোঁ আজি অনুষ্ঠানটিৰ পৰা আপোনালোক
আপোনালোকেও যথেষ্টখিনি লাভ হ'ব বুলি আমাৰ মনত এটা বিশ্বাস আছে। এনেধৰণৰ আপোনালোকৰ সুবিধাৰ্থে আমি বহু ধৰণৰ সুন্দৰ সুন্দৰ অনুষ্ঠান লৈ আহিম। চাবলৈ নাপাহৰিব উইমেন্স টাইম। আজিলৈ দিয়ক বিদায়। নমস্কাৰ।